নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ব্লগলৈ। আজিৰ দিনটো আমাৰ কাৰণে খুব এটা ভাল দিন। আজি আমাৰ সন্তান ৰঙৰ জন্মদিন। ৰঙে আজি 14 বছৰ কমপ্লিট কৰি 15 বছৰত সোমালে। চাওঁতে চাওঁতে দিনবোৰ পাৰ হৈ বছৰ পাৰ হৈ এবছৰ দুবছৰকৈ সি 15 বছৰীয়া হ'ল। কিন্তু যিমানেই ডাঙৰ নহওক লাগে, ৰং আমাৰ কাৰণে সদায় সৰুৱে হৈ আছে। মাক দেউতাকৰ ওচৰত সন্তান সদায় সৰু। আমি সদায় ভাবোঁ ৰঙে একো নাজানে, একদম সৰু ল'ৰা। কিন্তু চাওকচোন কেনেকৈ সি 15 বছৰীয়া হৈ গ'ল এতিয়া। সেয়া আমাৰ ল'ৰাটো ধূপ চাকি জ্বলাই হৈ গ'ল। মানে মই চাকি গছ জ্বলাই থৈছিলোঁ, তাতে সি ধূপ জ্বলাই পেলাই সেৱা কৰিছে। তাৰ স্কুলো আছে, গতিকে আমি আজি ঘৰতে নিয়ম এটা কৰিম আৰু আবেলিকে ওচৰৰে ল'ৰা ছোৱালীকেইটা মাতি পেলাই। ডাঙৰকৈ বেলেগ একো নকৰোঁ, কিন্তু জন্মদিন বুলি ক'লে বৰ আশা কৰে নহয়, সেইটো কাৰণে ভগৱানৰ ওচৰত প্ৰথমে সেৱা লৈ ল'লোঁ। সিও চাকি গছ জ্বলালে। এতিয়া আৰু স্কুল যাব আৰু ভাত পানী খাই কৰি, আৰু বাকী আমি কি কি কৰোঁ আপোনালোকক সেয়া দেখুৱাম। চাই থাকিব আপোনালোকে শেষলৈকে, আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে, হয়নে? এতিয়া ধূপ চাকি ধূপ জ্বলাই হৈ গ'ল। চাকি যাকে বৰ চাকি মই জ্বলাই থৈছোঁ, ধূপহে জ্বলাইছে দেই ল'ৰাটোৱে। আশীৰ্বাদ কৰিব সকলোৱে দেই, আমাৰ ল'ৰাটো যাতে ভালে কুশলে থাকিব পাৰে, বেমাৰ আজাৰৰ পৰা যাতে মুক্ত হয়, সকলো দিশতে যাতে আগবাঢ়ি যাব পাৰে, সকলোৱে আশীৰ্বাদ কৰিব, হয়নে? গ'লে পালেহি আৰু আহি অহা সময় হ'ল বাৰু। এতিয়া খালি কেক কাটিবলৈ আৰু আমি ৰেডি কৰিছোঁ। ওচৰৰে আমাৰ ল'ৰা ছোৱালীকেইটাক মাতিছোঁ, গোটেইখিনিয়ে মিলিজুলি আৰু কেকটো কাটিব ল'ৰাটোৱে। তাৰপিছতে আৰু আইতাহঁতো আহিছে, হয়নে? আইতাহঁত আহিব, আমাৰ ৰিয়া ৰিচা খুচাল সিহঁতিও আহিব, যিকেইটা আছে আৰু আমি আমাৰ মানে সৰুকৈ আৰু নিয়ম এটা কৰি থ'ম। ইয়াতে কেক কাটিব আমাৰ ল'ৰাটোৱে। সকলো আহক, আহিলে আপোনালোকক দেখুৱাম। ইয়াতে কেকটো কাটিব আৰু, কেক আনি ৰেডিকৈ থৈ দিয়া হৈছে ন। বাৰ্থডে বুলি ক'লে কেক নাকাটিলে আকৌ ভাল নালাগে নহয়, হয়নে? কেক লাগিবই নহয় আকৌ বাৰ্থডে হ'লে, সেইটো কাৰণে কেক কাটিব আৰু। এফালে বাৰ্থডে সজাই থৈছে, চাওঁ মই দেখুৱাই দিম। এয়া ইমান দূৰৰ পৰা আহিছে আমাৰ ৰেংদং। বাৰ্থডে যোৱা বছৰ পাইছিলা ন ৰেংদঙে, হয়নে? এইবছৰো পালে, যোৱা বছৰো পালে। কেক কটা পৰ্ব শেষ হ'ল। এতিয়া মই চাহ একাপৰ আয়োজন কৰিছোঁ, বৰ ডাঙৰকৈ একো কৰা নাই। আৰু ৰঙে মানে ভাল পায় আৰু কিবা এটা বাৰ্থডে বুলি মানুহ মাতিব লাগে, খোৱাব লাগে, সি সদায় কয়। কিন্তু আমি ডাঙৰকৈ কৰিব পৰা নাই। যোৱাবাৰ আমি মন্দিৰলৈ গৈছিলোঁ, সেইদিনা দেওবাৰ আছিলে, তাৰো স্কুল বন্ধ আছিলে। আজি স্কুল ভৰ্তি কৰি মানে আৰু ক'তো যোৱা নহ'লে, আৰু মোৰ ট্ৰেইনিং এটা আছিলে আচলতে, ময়ো একদম সময় পোৱা নাই। এতিয়া অলপ আগত আহি পাইছোঁহে, গতিকে এনেদৰেই তাৰ বাৰ্থডেটো মানে নিয়ম এটা কৰি থ'লোঁ। আৰু মাহঁত অহাৰ আগতে কেক কটা হৈ গ'ল। মাহঁত মানে অহা দেৰি হ'ব বুলি ক'লে, কাৰণ মাহঁত বোকাখাটৰ পৰা আহিব, সিহঁতৰো ল'ৰা ছোৱালী স্কুল আছে, আমাৰ ভতিজাটোৰ স্কুল আছে, ভাগিনকেইটাৰ স্কুল আছে, সিহঁতি স্কুলৰ পৰা অহাৰ পিছতহে আহিব। গতিকে আমি আমাৰ ওচৰৰে
গোটেইখিনি মিলি পেলাই কেকটো কাটি এয়া আমাৰ ওচৰ চুবুৰীয়া লোকসকলক চাহ একাপৰ ব্যৱস্থা কৰিছোঁ। তেখেতসকলে এয়া খাই আছে। আমাৰ কেক খাই হৈ গ'ল, চবে কেক কাটি খাই দিলে, হাতত আহিছেহে। আজিকালি সোনকালে হেৰি হৈ যায়, আজিকালি চাৰিটা ৰন্ধাৰে হয়। আমাৰ ফালে চাৰে চাৰিটা, কিন্তু গাঁৱত হ'লে চাৰিটামানতে আন্ধাৰে থাকে। হা, অঁ সেইটো কথা আকৌ আন্ধাৰ। ঠিক আছে, আমাৰ মাহঁত আহি পালেহি, কেক কটা নাপালে আৰু। তেহেঁতি নিজেই ক'লে সিহঁতি আচলতে কেকটো কাটি দিয়ে বুলি, আমাৰ দেৰি হ'ব, সেইটো কাৰণে আমি কটাই দিলোঁ। আৰু খুচালে আপত্তি কৰিছে, এই কমেণ্টটো দেখিছে নাই, এই আপত্তি কৰিছে কেনেবাকৈ মানে কেক শেষেই হ'ল নেকি বুলি। সি কেক খাই খুব ভাল পায়। সি অৱশ্যে ৰঙৰ বাৰ্থডে পাইছে, কিন্তু আমাৰ ভণ্টিহঁতৰ পৰিয়ালটোৱে ৰঙৰ বাৰ্থডে পোৱাই নাই, এবাৰো পোৱা নাই। সিহঁতি মানে ৰঙৰ বাৰ্থডে সময়ত তেহেঁতৰ ঘৰত মানে কোনোবা বংশৰ মানুহ ঢুকাই, নতুবা সিহঁতৰ ল'ৰা ছোৱালী পৰীক্ষা হৈ থাকে, সেইটো কাৰণে সিহঁতি এবাৰো ৰঙৰ বাৰ্থডেত আহিবলৈ পোৱা নাই। এইবছৰ ভাগ্য ভাল, তেহেঁতি বাৰ্থডেটোত আহিবলৈ পালে, কিন্তু কেকটো কটা নাপালে আৰু। এয়া ৰিয়া ৰিচাই আপত্তি কৰিছে, ৰিচাই মানে বেয়া পাইছে আৰু কেকটো কাটি দিয়াৰ কাৰণে, কিন্তু কেকটো কাটিবলৈ সিহঁতি নাপালে। সিহঁতি আহিবলৈ পালে যে সেইটোৱে ভাল লাগিছে। আৰু এতিয়া মানে কি হ'ব, আজি ভাত পানী খাই কৰি সিহঁতি বাৰু ৰাতি যাবগৈ, আৰু দেউতায়ো ৰঙৰ বাৰ্থডে এইবাৰ প্ৰথম পাইছে, দেউতায়ো আহিবলৈ পোৱা নাই। মায়ে পাইছে বাৰু, মাহে দেউতা অহা নহয়, আৰু গোটেইখিনি মানুহ আহিলে ভালো লাগে আৰু এনেদৰে। এতিয়া ৰাতি খাই গৈ সিহঁতি যাবগৈ, সিহঁতক মই এতিয়া চাহ কাপত দি লৈছোঁ। খুৰাকো ভাল হৈ আছে দেই, টিভি চাই আছে যে, মই অকণ মিউট কৰি দিছোঁ, এডভাৰটাইজ দিছে যে, ঐ ক শ্বিলং চাবা, আমাৰ ৰিচাই শ্বিলং চাই বোলে, শ্বিলং দেখাবলৈ। ফেটি মাছ খাবা, ফেটি খাই খাই পেট ওলাই গৈছে, আকৌ ফেটিহে খায়, আকৌ এইটো পেট ওলাই গৈছে, ফেটি খায়, এক ফেটি মাছ লাগে এতিয়া এগৰাকী এগৰাকী এগৰাকীয়ে ফেটি মাছ খাই চা, এগৰাকী আমাৰ বসুলে ডুবাই গৈছিলে যে, এয়া দেউতাহঁত চব আহি আমাৰ ঘৰত আছে দেই, এয়া বাৰ্থডে খাবলৈ আহিছিলে। এতিয়া চবেই টিভি চাই আছে, পুৰা কুহাল হৈ আছে। এইফালে মা আছে, একদম মায়ে পুৰা চিৰিয়েল চাইছে, দেউতা মা প্ৰফুল মাইনু বনশ্ৰী, এইফালে ৰিয়া ৰিচা ৰং, আৰু পিংকু বাবা কেনে গ'ল, অঁ গাড়ীত আছে, বনশ্ৰী মামী খুচাল, খুচাল ক'ত, খুচাল অহাই নাই, খুচাল আলহী খাবলৈ গৈ অহাই নাই। আৰু এইফালে আমাৰ ৰান্ধনীয়ে ৰান্ধি আছে পাকঘৰত, চবফালে চব লাগি আছে আৰু মানুহ, খানা এতিয়া খাব লাগে আৰু, ৰান্ধনীয়ে ৰান্ধি আছে, আমি একদম খানা পিনা বনাই আছোঁ। আৰু এইফালে পুৰা কুহাল হৈ আছে দেই, ঘূৰি চলি আছে যে। আমাৰ খানা ৰেডি হৈ গ'ল, আৰু আমাৰ ল'ৰা ছোৱালীকেইটা খাবৰ কাৰণে এয়া এনেদৰে দি দিয়া হৈছে, তলতে ডাঙৰকেইটাক ডাইনিঙত দি দিয়া হৈছে, আৰু এইফালে এয়া ডাইনিঙত দেউতাহঁতক দি দিয়া হৈছে। দেউতাই খাইছে, পিংকু আছে, প্ৰফুল আছে, এওঁ আছে, চাৰিজনক এইফালে দি দিয়া হৈছে, আৰু সিফালে আমাৰ ল'ৰা ছোৱালীকেইটাই খাই আছে। আমাৰ ৰাইজসকল যাবলৈ ওলাইছে এতিয়া, খাই বৈ ৰ'বা, বাই বাই, মুখ চুখ বান্ধি থৈছা যে, কেলে আহ
আমার হেৰি কেনে গল বাহিৰ ভিতৰ আছে বলক যায়গে এতিয়া দেই যোৱাগে যা দেই যোৱাগে যাগে দেই গুড নাইট গুড নাইট বোকাখাটৰ পাৰ্টিক বিদায় দিয়ে উঠি আহিছোঁ আমি বাৰ্থডে খাই কৰি বোকাখাটৰ পাৰ্টি গ'লগে বাৰ্থডে ভিডিঅ' ইমানেই আছিলে আপোনালোকৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব যদি ভাল লাগিলে লাইক এটা নিশ্চয় কৰিব আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে খুব সোনকালে লগ পাই আছোঁ আজিৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চোৱাৰ বাবে আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনালোঁ আজিলৈ আহিছোঁ বাই বাই গুড নাইট কৈ দিয়া গুড নাইট গুড নাইট ন আজি বাৰ্থডে ভিডিঅ' ইয়াতে শেষ কৰিছোঁ গুড নাইট গুড নাইট গুড নাইট কৰি দিয়া গুড নাইট গুড নাইট।